ৱেলকাম বেক টু মাই চেনেল অনুস্মিতা ৱাই টি ক্ৰিয়েশ্যন। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা ফেচিয়েল, যিটো আপোনালোকে বিউটি পাৰ্লাৰতো যিটো ফেচিয়েল কৰে একদম তাৰ নিচিনাকৈ আপোনালোকে ইয়াতো উপকাৰিতা পাব। এইটো ঘৰৰে হয়। যিটো ফেচিয়েল মই তৈয়াৰ কৰিম, মই আগতে এবাৰ এপ্লাই কৰিছোঁ, বহুত বেছি ধুনীয়া হৈছিল স্কিনখন একদম। আৰু তাৰ কাৰণে ভাবিলোঁ কি মই আপোনালোকৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আগতে মই ভিডিঅ' কৰা নাছিলোঁ, সেয়েহে এইবাৰ মই ভিডিঅ' কৰি ৰাখিম আৰু আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিম। তো বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইয়াৰ আগতে এটা কথা, মই প্ৰত্যেকটা ভিডিঅ'তে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ শেষত কওঁ। শেষত কোৱাৰ কাৰণে নে কিয়ে বা মোৰ চেনেলটোত ছাবস্ক্ৰাইবটো নকৰে ভিউৱাৰ্ছ হয়, চাই মোৰ ভিডিঅ' কিন্তু মোক লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰে। ভিডিঅ' যিসকলে চায় তেওঁলোকক একদম মই অনুৰোধ কৰিছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ভিডিঅ' লাইক কৰে। আৰু ভিডিঅ'টো কেনে পায়, যদি বেয়া পাইছে বেয়া পোৱা বুলি কমেণ্ট কৰিলে হ'ল, যদি ভাল পাইছে ভাল পোৱা বুলি কৰিলে হ'ল। বেয়া পোৱাসকলৰ কাৰণে আকৌ ভাল কৰিবলৈ চেষ্টা কৰিম। প্লিজ কৈছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই কিছুমান ভিডিঅ' আনিব খোজোঁ কিন্তু চেনেলত ছাবস্ক্ৰাইবাৰ নহ'লে ভিডিঅ'টো মই দি ভাল নালাগে, বা মই কিছুমান বস্তু ধৰি লওক কিনিব লগা হয়। এতিয়া মই অকল মোবাইলটোৰে ভিডিঅ' বনাই আছোঁ, বাকী একোনে মোবাইলটো ক'ৰবাত এনেকৈ আউজে তাৰমানে পিছত দেখিলে কিবা এটা বস্তুত আউজে থৈ দিয়া হয়। আৰু এইখন হৈছে পঢ়া টেবুল, টেবুলখন মই লওঁ বিচনাৰ ওপৰত, বিচনাত লোৱা। আৰু এনেকৈ ভিডিঅ' বনাওঁ। লাইটৰো অলপ প্ৰব্লেম হৈ আছে, আপোনালোকে ভিডিঅ'ৰ কোৱালিটি ইমান ভাল পোৱা নাই কাৰণ মোৰ ঘৰৰ ভিতৰত লাইটৰ অলপ কোৱালিটিটো ভাল নহয়। এই যিখিনি মোৰ ভিডিঅ' বনোৱাত প্ৰয়োজন হয় সেই বস্তুখিনি লোৱাৰ বাবেও তাৰমানে একদম আগ্ৰহটো নোহোৱাই হৈ গৈছে। আৰু ছাবস্ক্ৰাইবাৰ নাই, মই গোটেইখিনি লম, চেনেলটোত ছাবস্ক্ৰাইবাৰ নাথাকিলে মই কি কৰিম, বেয়া লাগিব। তাৰ কাৰণে মই বৰ্তমান লোৱা নাই, এনেকৈ কষ্ট কৰি আছোঁ। প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া আপোনালোকক দেখুৱাম একদম পইচা খৰচ নকৰাকৈ কেনেদৰে বিউটি পাৰ্লাৰৰ নিচিনা ফেচিয়েলৰ গ্ল' আপোনাৰ স্কিনখনত পাব পাৰে ঘৰতে। তো বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো তৈয়াৰ কৰিবৰ কাৰণে আমাক লাগিব এটা কল। কলত বহুত বেছি পৰিমাণে এণ্টিঅক্সিডেণ্ট আৰু ভাইটামিনছ থাকে, সেয়েহে আমাৰ স্কিনৰ কাৰণে এইটো বহুত বেছি ভাল। আৰু আমি ডাইৰেক্ট কলটো নলগাওঁ, এক তিনিটা ভাগত ভাগ কৰিম। ইয়াৰে আমি জেল বনাম, স্ক্ৰাব বনাম আৰু ফেচ পেক। তো বলক বনাওঁ। মই কলটো এয়া সানি লৈছোঁ, আপোনালোকে যদি পাৰে মিক্সিত মাৰি ল'ব, একদম পকা কল ল'ব। এয়া কিছুমানে হয়তো আলাস কৰিব পাৰে কিন্তু বহুতে ভাল হয়, মই কৈছোঁ, মই এবাৰ কৰিছিলোঁ, বিৰাটে বেছি ভাল হৈছে, সেইবাবে এইবাৰ মই ভিডিঅ' কৰি দেখালোঁ। তো ইয়াক আমি তিনিটা ভাগত, মই তিনিটা মাটি লৈ লৈছোঁ। আমাক স্ক্ৰাব বনাবৰ কাৰণে লাগিব চেনি, মই অলপমান পিচি আনিছোঁ। আৰু লাগিব, দেখাইছোঁ, ফাৰ্ষ্ট আমি স্ক্ৰাব বনাই লওঁ। ইয়াত এক চামুচ স্ক্ৰাবৰ কাৰণে এইখিনি মিক্স কৰি লওঁ অলপ পাছত। তাৰপাছত আমি জেল বনাব লাগিব। এইখিনিৰে জেল বনাওঁ আৰু এইখিনি হ'ব আমাৰ ফেচ পেক। জেল বনাবৰ কাৰণে লাগিব আমাক এল'ভেৰা জেল, এক চামুচ লৈ লৈছোঁ।
স্কার্ফটো বাৰু এইটো স্কার্ফ এইখিনি মই মিক্স কৰি লওঁ আৰু এতিয়া আমি বনাম ফেচিয়েল তাৰ কাৰণে আমাক লাগিব মৌজল এক চামুচ আৰু লাগিব বেচন দিব পাৰে যদি কোনোবাই বেচন ভাল নাপায় তেন্তে দিব পাৰে মুলতানি বটি দাইল মচুৰ দাইল তাৰপাছত আৰু চাউলৰ গুড়ি আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰে যিকোনো এটা মই ব্যৱহাৰ কৰিছোঁ বেচন ফেচ পেকটো তৈয়াৰ কৰিবলৈ মই ব্যৱহাৰ কৰিছোঁ কলৰ লগতে এক চামুচ মৌজল আৰু লগতে এক চামুচ বেচন আপোনালোকে এইখিনি ভালদৰে মিক্স তিনিটা ৰেডি হৈ গ'ল এতিয়া মই প্ৰথমে কৰিম স্কিনখন স্কাৰ্ফ আৰু তাৰ আগতে আৰু এটা প্ৰথম কাম আছে আপোনালোকৰ মুখখন একদম ভালদৰে ধুই আহিব যাতে লেতেৰা হৈ নাথাকে এই দুটা মই থ'লোঁ এতিয়া মই কৰিম স্কাৰ্ফ স্কাৰ্ফ কৰোঁতে এনেদৰে কৰোঁতে আপোনালোকে চাব যাতে হাতখন এনেদৰে ওপৰলৈহে নি থাকে তললৈ এনেদৰে নান আৰু স্কাৰ্ফ কৰিবলৈ আপুনি সময় ল'ব দুই মিনিট হ'লে হৈ যাব যিটো আমি স্কাৰ্ফ কৰিলোঁ এইটো আমাৰ সূৰ্যৰ পোহৰৰ ফলত যিটো আমাৰ মুখত ক'লা ক'লা হৈ যায় ৰ'দত গ'লে তাৰ পৰা আমাক বচাই ৰাখে আমাৰ স্কিনখনক একদম টানি ধৰিছে এতিয়া আমি কৰিম জেল মুখখন ধুব নালাগে যদিও কোনোবাই বেয়া পায় ধুই আহিলে হ'ল এতিয়া জেল কৰিবলৈ আমাৰ সময় লাগিব 5 মিনিট এতিয়া মোৰ 5 মিনিট হৈ গ'ল আৰু এতিয়া আমি ব্যৱহাৰ কৰিম এইটো ফেচিয়েলটো এইটো আপোনাৰ যদি মেকআপ ব্ৰাছ থাকে এইটো একদম সহজ হয় কৰিবলৈ কিন্তু মোৰ ওচৰত নাই সেয়েহে মই হাতেৰে লগাম আপোনাৰ ওচৰত যদি মেকআপ ব্ৰাছ থাকে আপুনি ব্ৰাছেৰে লগাব এইটো স্কিনত এনেদৰে লগাই থৈ দিব লাগিব আৰু লগাই আপুনি 15 মিনিটমান এনেদৰে থাকি দিব তো মই লগাই লওঁ হাই গাইজ এইখিনি এতিয়া মোৰ লগোৱা হৈ গ'ল মই কপালত অলপ বেছিকৈ দিছোঁ কাৰণ মোৰ কপালত কেইদিনমান আগতে পিম্পুল চলাইছিল তাৰফালে অলপ অলপ ক'লা ক'লা দাগ হৈ আছে আপোনালোকেও তেনেকৈ দিব পাৰে আৰু 15 মিনিট পাছত মই মুখখন ধুই আহিম আহি আপোনালোকক দেখাম এতিয়া মুখখন মই ধুই আহিলোঁ মচি আছোঁ এয়া চাওক আপোনালোকে আপোনালোককো কৈ থওঁ মুখখন আপোনালোকে চাবোন বা ফেচ ৱাশ্ব ব্যৱহাৰ নকৰিব মুখখন ধোৱোতে হাই গাইজ যদি ভিডিঅ'টো চাই ভাল পালে যিসকলে ভিডিঅ'টো চাই আছে তেওঁলোকক কৈছোঁ প্লিজ লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো হিট কৰি থ'ব আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনাৰ বন্ধু বান্ধৱী যিসকললৈ আপুনি যিসকলে আপোনাৰ আত্মীয় আৰু তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এইখিনিতে টাটা বাই বাই প্লিজ আপোনালোকেও এবাৰ এই ফেচ পেকটো ট্ৰাই কৰি চাব নিশ্চয় আপোনালোকে ভাল ফলে পাব ময়ো পাইছোঁ কিন্তু মোৰ কেমেৰা কোৱালিটি ইমান ভাল নহয় যে আপোনালোকক একদম ধুনীয়াকৈ দেখাব পাৰিম বাট তথাপিও সৰুকৈ এটা চেষ্টা কৰিছোঁ আপোনালোকক অকণমান হ'লে সহায় কৰাত